আজি চাৰিদিন মানে হল ঘৰত আহিলোগে আৰু গুৱাহাটীত আছিলো জি হকলে মোৰ আয়াৰ আগৰ ভিডিওটো চাইছে গম পাবই তাৰপিছত মই ঘৰলৈ আহিলোগে আৰু ঘৰলৈ আহা চাৰিদিন মান হল মানে এইকেইদিন মানে আমাৰ ইয়াত কাম আছিলেগে মানে বিয়াৰ কাম আছিল আৰু সেইকাৰণে আহিছিলোঁ আৰু আহি মেলি এতিয়া ঘৰতে থাকি যোৱা হৈছে কেইদিনমান ঘৰত আৰু থাকিম চাওক এতিয়া মানে বহু দিনৰ মূৰত ঘৰ আহিছোঁতো অলপ আপোনালোককো ঘৰটো দেখুৱাই দিওঁ আৰু ব্লগ নমুনাও দুদিন তিনিদিন হৈ গ'ল আৰু এইফালে চাওক না এই ইয়াত পহিনাখন ট্ৰেক্টৰ ফচিছিলে মাটি পেলাইছিলোঁ দেখাইছিলে এইফালে মানে আমাৰ ৱাল বনাই আছে ৱালটো পূৰা ক্লিয়াৰ হৈ গ'ল আৰু ঘৰ মানে ইয়াত মাটি পেলাই অলমষ্ট হৈ গৈছে অকণমান মাটি এইখিনিত আছে পেলাব লাগে আৰু ভণ্টিক মানে এইকেইদিন মানে পিন্ধা কাপোৰ কেইযোৰ মানে ধুবলৈ দিলোঁ সেইটো ধুই আনিছে এতিয়া বোলে কি কি হ'ল মেলিবলৈ ৰছী নাই ৰছী বান্ধি দিব লাগে বোলে এতিয়া চাওক নতুন ঘৰ বনাইছে ৰছী বান্ধি বান্ধি এইফালে কাপোৰহে মেলা হৈছে মানে এইকেইদিন যেতিয়াৰ পৰা আহিছোঁ ঘৰত বৰষুণে দি আছিলে আৰু আজিহে মানে বৰষুণ মানে কি ৰ'দ দিব আৰম্ভ কৰিছে আৰু এতিয়া ধুনীয়া ৰ'দ দিছে বতৰ ধুনীয়া হৈছে আৰু এইফালে অলপ ফিল আপ কৰিব আছে তাকে এতিয়া মই এই ৰছীটো লওঁ আৰু বান্ধি দিওঁ কাপোৰ মেলিবলৈ কাপোৰ শুকাবলৈ ধৰ দুকি নাহি পাতা হে ৰে লগাই দিয়া হৈ গ'ল এতিয়া মানে ভণ্টিয়ে কাপোৰ মেলিব এইফালে কাপোৰ মেলিব সি কাপোৰ শুকাই দিব এতিয়া তাৰপিছত কাপোৰটো এয়া মোৰ বগা চোলাযোৰ আৰু আৰু দুটামান চোলা ধুব দিছোঁ মানে ভণ্টি থাকিলে এয়া সুবিধা হয় ধুবলৈ দিবলৈ পাৰি আৰু নহ'লে মানে বেলেগত গ'লে মই নিজে ধুই থাকিবলগীয়া হয় ঘৰত আহিলে ভণ্টিকে বেছিভাগ ধুব দিওঁ আৰু এইফালে দেখিছেনে এই গছজোপা এই কৰ্দৈ গছজোপা বহুত কৰ্দৈ লাগে এই উপায় নাই এতিয়া এইবাৰ মানে কাটিয়ে দিব লাগিব যি দেখিছোঁ কাটিবই লাগিব আৰু মানে ঘৰৰ কেম্পাছৰ ভিতৰত থাকি গ'ল এতিয়া নতুন ঘৰটো এইটো নতুন ঘৰটোৰ কেম্পাছৰ ভিতৰতে ই আছে ধুনীয়াকৈ এতিয়া আছে মানে কাটি দিব লাগিব দুখ লাগি গৈছে একদম বগৰী গছ এজোপা আছিলে বগৰী গছজোপা দেখিছিলে ইয়াতে আছিলে এইটো বগৰী গছজোপাও কাটি দিয়া হ'ল আৰু এতিয়া ফাইনেলি কৰ্দৈ গছজোপাও যাব লাহে লাহে আৰু আৰু চাওক এইফালে কোন আহিছে একটা এইটো কোন আহিছে আৰু তোমাক সেই মোৰ নতুন গোপ্ৰটো নাই দেখুৱা নহয় দেখুৱাবলৈ আহিছোঁ এই দেখিছে নতুন গোপ্ৰ কিনিছে বুলি একদম লেভেল ফালি ভিডিঅ'ত দেখিছোঁ বাৰু কিন্তু লেভেল ফালি একদম লৈ আহিছে গোপ্ৰ দেখাবলৈ কি চাওক কেনেকুৱা থাকে গোপ্ৰটো কি বস্তু হয় গোপ্ৰটো সৰু এটা কেমেৰা যিটো অকণমান মোবাইলতকৈ সুবিধা হয় ভিডিঅ' বনোৱাত হ'ব দে বাদ দে তোৰ ইয়াৰ গোপ্ৰ চোপ্ৰ মোৰ ইয়াতকৈ ডাঙৰ ডাঙৰ কেমেৰা আছে দেখাম নেকি ব'ল দেখাবা ভিতৰ পুৰা গোপ্ৰ কিনি লেভেল মাৰি আছে কি কৈছে কি কি হেলমেট কিনি ল'লে বোলে আজি হেলমেট কিনি আনিছে অঁ দুহেজাৰ পৰিলে সেইটো অঁ দামটো শুনাই দে আৰু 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 চিঞৰ দে 5000 কৈ দে তাৰপিছত মানে কি হ'ল সি বোলে এতিয়া গোপ্ৰ কিনিলে কিবা কিনিলে এতিয়া বোলে কেইদিনৰ পিছত বোলে ৰেগুলাৰ মটৰ ব্লক কৰিব সি তাৰপিছত আহিব মুঠতে আৰু দুটামান এক্সেচৰিজ ল'বলৈ আছে সেইটো লোৱাৰ পিছত আপোনালোকে কচম কচম কাণত ধৰিছোঁ আহিব ভিডিঅ' ডেইলি ডেইলি ব্লগ দিব বোলে আমাক বোলে চিনি নাপাব বোলে কোন হয় বিশ্ব বোলে বিশ্ব কোন হয় বুলি ক'লে কি কবি তই বিশ্বজিত কোন আছিলে জানো কোন আছিলে কোন হয় দিয়া বৰ ডাঙৰ মানুহ হৈ যাব গোপ্ৰ চপ্ৰলৈ কিন্তু ডাঙৰ মানুহ হ'লে কি হ'ব কিমান দূৰলৈনো যাবি তই গোপ্ৰলৈ মটৰ ব্লক কৰি লাষ্টতো লাষ্ট মেটো ঘৰমে আয়েগা ঘৰমে আয়েগা তো হাম লগি ধুলন দেগা না পিটন দেগা মজা লাগা ইস্কা একো নাই দে বঢ়িয়া লাগিছে ভাল লাগিছে গোপ্ৰ এটা লৈছে খুব ভাল লাগিছে বহুত দিনৰ পৰা মানে পৰিকল্পনা আছিলে আমাৰ বৰ্মনৰ বহুত দিনৰ পৰা গোপ্ৰ এটা ল'ম বুলি আৰু ফাইনেলি ল'লে যিহেতু ছেকেণ্ড হেণ্ড কিনিছনে ছেকেণ্ড হেণ্ড হ'লেও যে ল'ব পাৰিছে সেয়াই বহুত বহুত মানে আপোনালোকক ধন্যবাদ দিছোঁ বৰ্মনে যে পাৰিছে ন আৰু মানে কি হয় এতিয়া সি ৰেগুলাৰ ব্লগ দিম বুলি কৈছে এতিয়া চাওঁ কিমান দিন দিব পাৰে ল'ৰাই আৰু মানে গোপ্ৰটো কিনিলেও নহয় ময়ো কিনিম কিনিম বুলি ভাবি আছোঁ গোপ্ৰৰ লগতে বহুত বস্তু কিনিবলগীয়া হৈ যায় হেলমেট কিনিলে এতিয়া সি তাৰপিছত আৰু এডাপ্টাৰ কেছ এইবিলাক মানে কিনোতে প্ৰায় আৰু 10,000 টকামান যাব ন 10,000-15,000 যাব আৰু আৰু বেটেৰীটো মানে বহুত জলদি ডাউন হয় এক্সট্ৰা এটা বেটেৰী আৰু লাগিবই গোপ্ৰটো বহুত মানে মানুহে ভাবে কি গোপ্ৰ এটা ইজিলি ল'ম বুলি ভাবে কিন্তু তাৰপিছত যে কিমান টকা খৰচ সেইটো মানুহে একচুৱেলি গম নাপায় এই বহুত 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 খৰচ হৈছে বহুত বহুত মানে ভিডিঅ' বনাম বুলি ক'লে বহুত খৰচ কৰোঁ বহুত দিন হৈ গৈছিলে মনোজ ভাইহঁতক লগ পোৱা নাই আৰু মনোজ ভাইৰ ঘৰত আজি আহিলোঁ বনাওঁ মাজে সময়ে বনাওঁ এইফালে চাওক মনোজ ভাইৰ পুৰণা ঘৰটো আমি মানে বহুত মিছ কৰিম এইটো ঘৰটোক আৰু এতিয়া আমি ক'লৈ যাম নতুন ঘৰলৈ যাম আজি বোলে লেট্ৰিনৰ অপেনিং কৰে মনোজ ভাইৰ মানে বিখ্যাত অসমত প্ৰথমবাৰ লেট্ৰিন তয়ে বনাইছে নেকি ন সচেতন নাগৰিক এতিয়া ঠিকে আছে গাড়ীটো ওলাওঁ সোনকালে সোনকালে গাড়ীত বোলে এতিয়া মানে যাব ইয়াৰ পৰা 2 কিলোমিটাৰমান হৈ যায় চাগে ন 3 কিলোমিটাৰ হৈ যায় চাগে 3 কিলোমিটাৰ ঠিক আছে মই এতিয়া মানে বৰ্মন আজিকালি হিৰো হৈ গৈছে একদম বাইক চাইক লৈ চশমা পিন্ধিছে গোপ্ৰ কিনিছে এতিয়া চশমাটো মই পিন্ধি চাওঁ দেই মোৰ মাথাত সোমাব নাই কেনেকুৱা লাগিছে জনাবচোন ৰাইজ কমেণ্ট কৰি দিব হেণ্ডচম লাগিছেনে ফকটীয়া লাগিছেনে মনোজ ভাইহঁতে গাড়ীত গ'ল আৰু মই আৰু বৰ্মনে বাইকত গৈ আছোঁ
আৰু আমাক মানে আজি লেটিন অপেনিং কৰিব বুলি কেক লৈ আনিব দিছে মানে কেক কাটি উইনো বলে লেটিনটো অপেনিং কৰে এয়া মনোজ ভাইৰ গাঁও দুইজনে মিলি লৈ আনা নাই বম টেঙৰ বৰ মানে এতিয়া মানে গৈ আছো এ চলো ৰাস্তা দেখিছেনে বহুত বেয়া মনোজ ভাইৰ ঘৰলৈ এতিয়া মনোজ ভাই আহিছে এতিয়া এই ৰাস্তাবিলাকো ভাল হ'ব চাগে ওচৰ চুবুৰীয়া মানুহবোৰো ৰং চং মৰাৰ পিছত মানে সোমাইছো এটা ধুনীয়া লাগিছে মনোজ ভাইৰ ঘৰটো ধুনীয়া লাগিছে আৰু তিনিটা ৰুম আছে ইধৰ মেবি এক ৰুম হে উধৰ মেবি এক ৰুম হে আজি মানে মনোজ ভাইৰ নতুন লেটিনটোৰ মানে উদঘাটন আছে আৰু সেইকাৰণে আমাক মাতিছে এয়া চাওক না ফিটা লগাই লৈছে আৰু এইফালে কেক এইটো বৰ্মন আৰু মই লৈ যে লৈ আনিছিলো আৰু জানো জানো পইচাটো কোনে দিছে আৰু এইফালে আমাৰ কস্তুৰী কস্তুৰী কি নাচনি নেকি আৰু আমাৰ এই কি আছিলে গৌতমে ঢোল বজাব ঢুলীয়া ঢুলীয়া আৰু জোনমণি কি নাচনি কেক কাটিব দা লৈ আহিছে কেক কাটিবলৈ আৰু সেই আমাৰ কি এইটো মৌচুম গগৈ খুব ভাল লাগিছে আজি ইমান শুভ দিনত তোমালোকে উপস্থিত আছাহি এতিয়া ফিটা কটাৰ লগে লগে হাগিব আৰু দেই আমাৰতো বহুত ভাল লাগিছে বহুত মানে ভাল সুযোগ এটা পাইছো হাগিবলৈ আমাৰ ঘৰতে লেটিন নাই আমি হাগিব নাপাওঁ ঘৰত জংঘলতে হাগো প্ৰথমবাৰ আজি পকা লেটিনত হাগিম ন বৰ্মন হয় হয়